Hey guys, welcome back. আজি লৈ আহিছোঁ দুখন গাড়ী কাম একেলগে ডেন্টিং এণ্ড পেনেল পেইণ্টিং। তো গাইজ চাই থাকক ভিডিঅ'টো শেষলৈকে। এল্টো এখনৰ মেজৰ কাম কৰিব গৈছোঁ, মানে এপ্ৰন চেঞ্জ কৰিম। গাইজ এইখন কোনো এক্সিডেণ্টেল গাড়ী নহয়। মই এইটো ভিডিঅ'ত আপোনালোকক গাড়ী বহুত বেছি পুৰণা হ'লে কিমান মেইনটেনেন্স কষ্ট আহে সেইখিনি দেখুৱাবৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ। নাই, যিখিনি গাড়ীখন বেয়া হৈছিলে সম্ভৱ নাছিলে ভাল হৈ উঠা, কিন্তু বহুত কষ্ট কৰি জানুৱাৰীৰ আমি 5 তাৰিখে এওঁলোকক গাড়ীখন দিলোঁ গেৰেজত। আজি 9 তাৰিখ হ'ল। 9 তাৰিখে আজি আমাক গাড়ীখন ডেলিভাৰী দিলে আৰু গাড়ীখন খুব প্ৰথমতে মই দেখুৱাওঁ এল্টো 800খন আমাৰ ওচৰত কিয় আহিছিলে। দেখিছে 50% গ্ৰিপ আপুনি দেখি আছে, এইপিনে চাওক গ্ৰিপ নাই, এইপিনে দেখিছে 50% গ্ৰিপ আছে, 50%ৰ বেছিহে আছে। এইটোৰ প্ৰব্লেম কি হৈছে, গাড়ীখন ডাঙৰ ড্ৰেইনত পেলাই দিছিলে। তো ড্ৰেইনত কেনেকৈ পৰিছিলে আমি নাজানো, বাট আমাৰ তাতে যেতিয়া কেছটো আহিছে তেতিয়া আমি দেখিলোঁ, মানে য'ৰ পৰা গাড়ীখন আমাৰ ওচৰলৈকে আহিছিলে তেতিয়ালৈকে গ্ৰিপ পূৰা খতম হৈ গৈছে। তো কৈছে এতিয়া চকাটো খুলি পেলাই মই দেখুৱাওঁ ভিতৰত কি কেছ হৈ আছে। গাইজ আমি এতিয়া কৰিব গৈ আছোঁ কাম, চকেট জাবাৰ চেঞ্জ হ'ব। এইটো দেখিছে চকেট জাবাৰটো কমপ্লিট চেঞ্জ হ'ব। তাৰপিছত নেক্সট হৈছে বস্তু বেলেঞ্চ ৰড। এই ৰডডাল বেকা হৈছে, এইডাল আমি চেঞ্জ কৰিব লাগিব, চিধা নহয়। ছাছপেনশ্যন আৰ্ম চেঞ্জ কৰিব লাগিব, আৰু ছাছপেনশ্যন আৰ্মৰ যিখিনি বুচিং আছে ওচৰত লাগি থকা সেই বাৰ বুচিংখিনি চেঞ্জ কৰিব লাগিব, আৰু চকেট জাবাৰ লগতে। গাইজ আমাৰ ষ্টেৰিং বক্সটো ঠিকে আছে, কোনো ধৰণৰ ক্ষতি হোৱা নাই ইয়াতে। তো ষ্টেৰিং বক্সটো আমি পুৰণাই ৰাখিম, বাকী এইখিনি কাম হ'ব। অ'কে গাইজ, 50% বস্তু খোলা হৈ গৈছে। আৰ্ম, বেলেঞ্চত আৰু চকেট জাবাৰটো বাকী আছে, সেইটো এতিয়া খুলি আছোঁ। ইয়াতে গাইজ আমাৰ গোটেইখিনি মাৰুতি জেনুইন পাৰ্টছ হয়। ষ্টেবিলাইজাৰ বাৰডালৰ অলপ বেছি দাম আছে, 1740 টকা আহে। লগতে যিটো চকেট জাবাৰ আছিলে, চকেট জাবাৰটো এইটো হৈছে, আৰু চকেট জাবাৰ MRPটো কৈ আছোঁ। ছাছপেনশ্যন আৰ্মৰ মই চেঞ্জ কৰি আছোঁ। তো গোটেইখিনি MRP মই আপোনালোকক এইটো এটাকৈ গোটেইখিনি দেখুৱাই আছোঁ। তো ছাছপেনশ্যন আৰ্মৰ আমাৰ চেঞ্জ হৈ আছে দুইটা আৰ্মে চেঞ্জ হ'ব, ৰাইট লেফ্ট। আৰু গাইজ আৰ্মত এটা বস্তু দেখুৱাই আছোঁ, চাব। আৰ্ম নতুন আৰ্মত দেখিছে বুচিংটো কেনেকুৱা আছে, আৰু পুৰণা আৰ্মটোৰ কণ্ডিশ্যন চাওক। এটা ফালে বুচিং ওলাই গৈছে আৰু এটা ফালে খাই গৈছে। তো গাইজ সেইটো কাৰণে আমি আৰ্মটো চেঞ্জ কৰি আছোঁ, মানে দুইটা আৰ্মে কণ্ডিশ্যন বেয়া, এটা বেণ্ট আছে। লগতে আৰু এটা বস্তু দেখুৱাই আছোঁ, ইয়াতে আমাৰ ষ্টেবিলাইজাৰ বাৰডালৰ গোটেইখিনি বুচিঙে চেঞ্জ হ'ব, ডি বুচিং দুটা, আৰু বাকী এইখিনি বুচিং গোটেইখিনি চেঞ্জ হ'ব। লগতে গাইজ ছাছপেনশ্যন আৰ্মৰ দামটো এইটো চাব, আৰ্মৰ দাম হৈছে 700 টকা, 700K আছে পাৰ পিছ। আৰু লগতে গাইজ আমি চেঞ্জ কৰি আছোঁ ষ্টাৰ্ট পেড মাউণ্টেন। চকেট জাবাৰ মাউণ্টেনটোৰ দাম হৈছে মাত্ৰ 75 ৰুপিজ, আৰু চকেট জাবাৰটোৰ দাম হৈছে 1275 টকা। আমি গোটেইখিনি বস্তু লগাই আছোঁ মাৰুতি চুজুকি জেনুইন পাৰ্টছ হয়। অ'কে গাইজ, এতিয়া দেখুৱাই আছোঁ ষ্টেবিলাইজাৰ বাৰ, ফ্ৰণ্ট চকেট জাবাৰ, যিটো আমাৰ ইপিনে চকেট জাবাৰ আছিলে, ছাছপেনশ্যন আৰ্ম, লগতে তাৰ বুচিংখিনি গোটেইখিনি কমপ্লিট হৈ গৈছে ফিটিং। এতিয়া বাকী থাকি গৈছে আমাৰ অকল হুইল এলাইনমেণ্ট। লাগিহাত এলাইনমেণ্টটো কৰি পেলাই নেক্সট কি কাম হ'ব গৈ আছে আপোনালোকক মই দেখুৱাই আছোঁ। অ'কে গাইজ, নেক্সট মই ভিডিঅ'টোত দেখুওৱা প্ৰথম গাড়ীখন হৈছে এইখনতো ছেইম তেনেকুৱা একেই বেমাৰ হয়, টায়াৰ খাই থাকে। ভিতৰৰ পিনে গাইজ মই দেখুৱাই আছোঁ, চাব। এইটো দেখিছে বডি পূৰা পচি গৈছে, মানে এফ্ৰনটো ইয়াতে বহুত বেছি ৰাষ্টিং আহি পেলাই পচি গৈছে, বডি খাই গৈছে। বাহিৰত গাইজ যিখিনি বডি পচি যোৱা আপোনালোকে দেখিছে, সেইখিনি গাইজ আমাৰ কাৰণে ইমান মানে ডাঙৰ কাম নহয়, আমি ৰিপেয়াৰ কৰি দিব পাৰিলোহেঁতেন। কিন্তু গাইজ ইয়াতে চাব, ইঞ্জিন ডাউন কৰাৰ পিছত আমাৰ চকুত যিখিনি পৰিছে, সঁচাকৈ বহুত বেছি কাম আছে গাড়ীখনত। কাৰণ চাওক, বডি ওপৰৰ পৰা তললৈকে টোটেল এফ্ৰনটো, মানে ওপৰৰ পৰা তললৈকে এই এফ্ৰনটো ফাটি গৈছে। লগতে অলৰেডি এবাৰ ইয়াতে ৰিপেয়াৰিঙৰ কাম চলিছে, কিন্তু ছাকচেছ হ'ব নোৱাৰিলে, কম দিনৰ ভিতৰতে আকৌ ফাটি গৈছে। তো গাইজ এইটো কোনো ৰিপেয়াৰিং কৰিব পৰা কণ্ডিশ্যনত নাই, ইয়াক কমপ্লিট চেঞ্জ কৰিব লাগিব। যে এইপিনে ৰাইট হেণ্ড ছাইডৰ এফ্ৰনটো পূৰা চিল আছে, কোনো প্ৰব্লেম নাই, কিন্তু এইটো অলৰেডি এবাৰ ৰিপেয়াৰিং হৈ গৈছে। তো গাইজ আমি ডিচাইড কৰিছোঁ নতুন এফ্ৰন লগাম, আৰু এইটো MJPৰ পৰা মাৰুতি চুজুকি জেনুইন এফ্ৰনে আমি লৈ আহিছিলোঁ। তো গাইজ এতিয়া পুৰণা এফ্ৰনটো খুলি পেলাই নতুনটো লগোৱা কাম আৰম্ভ কৰোঁ। গাইজ চাই লওক, এফ্ৰনটো কমপ্লিট ইয়াৰ পৰা কাটি খোলা হৈ গৈছে, মানে বডিৰ পৰা এইটো এক্সট্ৰা পাৰ্ট কৰি দিয়া হৈ গৈছে। চাওক, গাড়ী এখন যেতিয়া বহুত পুৰণা হৈ যাব, এইবিলাক কাম ওলোৱাটো সৰু কথা। দেখিছে ওপৰৰ পৰা তললৈকে বহুতখিনি জেগা মানে ফাটি পেলাই তলত পচি পেলাই ওপৰত ফাটি গৈ আছে। গাইজ চাওক, ভিডিঅ'টোত দেখাৰ নিচিনাকৈ যিকোনো গাড়ীতে যদি এফ্ৰন এনেকুৱা কণ্ডিশ্যনত ফাটে, তেতিয়াহ'লে গাইজ ৰিপেয়াৰিং কৰিব কেতিয়াও চেষ্টা নকৰিব, আৰু যদি কৰে তেতিয়াহ'লে গাইজ টেকনিচিয়ানক পইচা এনেই দিয়া নিচিনা হ'ব। কিছুমান টেকনিচিয়ানে কি কৰে, অলপ পইচাৰ কাৰণে মানে এফ্ৰনবিলাক বাৰে ৰিপেয়াৰিং কৰি থাকে, আৰু কাষ্টমাৰৰ পৰা মোটাকৈ পইচা লৈ থাকে। তো গাইজ চাওক, এবাৰতে পইচা খৰচা হ'ব, কামখিনি ভাল হ'ব, যদিহে আমি এফ্ৰনটো এনেকুৱাকৈ চেঞ্জ কৰিবৰ কাৰণে চেষ্টা কৰোঁ। তো গাইজ কাষ্টমাৰে অলৰেডি এবাৰ
ৰিপেয়াৰিং কৰিছিলে সাকসেস হ'ব নোৱাৰিলে ডিলাৰ যেতিয়া গৈছিলে মানে সাৰ্ভিস চেণ্টাৰ যেতিয়া গৈছিলে এই বস্তুখিনি দেখি প্লাই মানে বহুত বেছি এস্টিমেট দি দিছিলে সাসপেনশন ওভাৰঅল হ'ব বুলি কৈছিলে তো গাইস আমি কি কৰিলো চেষ্টা কৰিছো নতুন লগাই দিব কাৰণে কম বাজেটত তো গাইস আমি ইয়াতে যেটো মানে পাৰ্টস এপ্ৰন যেটো পাৰ্টস আছিলে গটিখিনি আমি এমজিপি ৰে গটিখিনি ব্যৱহাৰ কৰি আছো আৰু অতি কম খৰচত কৰি দিব কাৰণে আমি চেষ্টা কৰি আছো Okay, next এতিয়া guys মই দেখুৱাব গৈছো এফ্ৰনটো আমাৰ ফিটিং হৈ গৈছে মানে নিউ এফ্ৰনটো আমাৰ ইয়াতে ওয়েল্ডিং কৰা হৈ গৈছে আৰু পুৰণা এফ্ৰনটো এটো বাহিৰত তো guys চাওক ইয়াতে মোটামুটি কাম আগবাঢ়িছে এতিয়া বাকি থাকি গল আমাৰ অকল খালি পেইন্টিংত মই এবাৰ ভিতৰত আপোনালোকক দেখুৱাই আছো চাওক দেখিছে কৰপৰা মানে জইন হৈছে মই এৰিয়াটো আপোনাক দেখুৱাইছো যিবিলাক কলা কলা লগোৱা আছে কি লগাইছো মই guys আপোনালোকক এতিয়া পেইন্ট হোৱাৰ পিছত দেখুৱাই আছো Guys, so, মোৰ হাতত এটো দেখিছে Maruti Suzuki genuine parts বুলি প্লাই বগা বগা টেমা এটো গাইস হৈছে এটা আঠা এই আঠাটো কোড ব্যৱহাৰ কৰা হয় ইয়াতে জিবিলাক ঠাইত আমি ওয়েল্ডিং কৰিছিলো মানে এফ্ৰনটো জইন কৰিছিলো তো গাইস এই জইন বিলাকত মামৰ নলগা কাৰণে মানে ৰাস্টিং নলগা কৰে তাৰ কাৰণে আমি এই আঠাটো ইউজ কৰিছো এবাৰ ফিনিশিংটো দেখুৱাইছো কেতিয়াবা গাড়ী বেচা কিনা কৰিলে বহুতে এই বস্তুটো লক্ষ্য কৰে চাই যে ইয়াতে গাড়ী আগতে এক্সিডেন্ট হৈছে নেকি বা ইয়াতে এটো চেঞ্জ হৈছে নেকি তো গাইস যিমান পাৰো ভালকে ফিনিশিং দি প্লাই এটো লগাব কাৰণে আমি চেষ্টা কৰিছো আৰু গাইস চাই লওক এটো Maruti Suzuki genuine হয় ইয়াতে গাইছ আমাৰ ডেন্টাৰ আৰু পেইন্টিংৰ কামখিনি কমপ্লিট হৈ গৈছে ভিতৰত মই এটা বস্তু দেখুৱাইছো চাব ইয়াতে গোটে এইবিলাক খোলা আছে এতিয়া এইবিলাক ফিটিং কৰিব লাগিব ইয়াতে দেখুৱাই আছো চাওক ইঞ্জিন উঠাবৰ পৰা কমপ্লিট হৈ গৈছে লগতে গাইছ আৰু এটা বস্তু দেখুৱাও চাওক ইঞ্জিন মাউন্টিন তিনিটা আমি চেঞ্জ কৰিব লাইছো কাৰণ গোটেইকেইটা ইঞ্জিন মাউন্টিন বেয়া এইটোৰ কন্ডিশন দেখিছে আধা লাগি আছে আৰু আধা আমাৰ মাউন্টিনৰ লগতে পুৰণা মাউন্টিনটোৰ লগতে আমাৰ ওলাই আহিছে তো গাইছ যিয়ে নহওক আমি ইঞ্জিন মাউন্টিন তিনিটাই চেঞ্জ কৰিব লাগিব গোটেইকেইটা বেয়া আছে গোটেইকেইটা মাউন্টিন লগা হৈ গৈছে লাষ্ট এটো ট্ৰান্সমিশন বক্সৰ ওপৰত গিয়াৰ বক্সৰ মাউন্টিনটো লগাৰ পিছত হৈ যাব আমাৰ কাম কমপ্লিট লগতে গাইছ ইয়াতে বাম্পাৰ এটা মানে ফ্ৰন্ট বাম্পাৰটো ফাটা আছিল তো আমি নিউ বাম্পাৰ লগাই আছো Maruti Suzuki genuine হয় পুৰণা বাম্পাৰটো ইয়াতে ফাটা আছিল যাৰ কাৰণে আমি বাম্পাৰটো নতুন লগাব লগা হল ওকে বাম্পাৰৰ কাম আমাৰ কমপ্লিট হৈ গৈছে নেক্সট এতিয়া চাওক গাইছ ইয়াতে টায়াৰ চেঞ্জ কৰিছো হাই লাইফ জেকে ঠিক আছে জেকে টায়াৰ চেঞ্জ কৰিছো 14580 R12 টায়াৰ নাম্বাৰ আৰু পূৰ্ণ টায়াৰটো মই এবাৰ আপোনালোকক দেখুৱাই দি আছো এটো চাওক কন্ডিশন এনেকুৱা আছিল মানে এটা সাইড ঠিকে থাকে আন এটা সাইডে মানে বেয়াকে এনেকে খাই গৈ থাকে তো গাইছ দেখিছে ইয়াতে তার ওলাই গৈছে মানে গুণা ওলাই গৈছে টায়াৰ ব্ৰাষ্ট হ'ব কাৰণে অকন বাকি আছিল তো যিয়ে নহওক নতুন টায়াৰ বৰবাদ হৈ গৈছে লগোৱা আছিল টায়াৰ এপলো তো গাইছ এইটো সাইডৰে আমাৰ এফ্ৰনৰ কাম আছে যেটো সাইডত টায়াৰ নতুন লগোৱা দেখিছে বাট আমি দুইটা সাইডৰে টায়াৰ নতুন লগাইছো গাইস ইয়াতে আমাৰ অল কাম কমপ্লিট হৈ গৈছে যিমানখিনি ফিটিং আছিল গোটেইখিনি কমপ্লিট কৰি ললো এতিয়া আমাৰ বাকি থাকি গল হুইল এলাইনমেন্ট আৰু কাৰ ওয়াশ মানে গাড়ীখন বহুত লেটৰা হৈ আছে তো ওয়াশ কৰি প্লাই দিব লাগিব লগতে টেষ্ট ড্ৰাইভ কৰিম কাস্টমাৰৰ লগত আৰু গাইস কাস্টমাৰে কামখিনিক লৈ প্লাই কি কয় সেইখিনিও গাইস দেখুৱাই আছো তো গাইস স্কিপ নকৰাকে ভিডিওটো হেকলৈকে চাই থাকিব দেখিছে এলাইনমেন্টত বহুতখিনি আউট দেখুৱাই আছে তো গাইস এইখিনি প্ৰপাৰ কৰি লৈ প্লাই গাড়ীখন দি আছো আমি ওয়াশিংত গাইস ইয়াতে এইখন গাড়ী ওয়াশিংৰ কাম কমপ্লিট হৈ গৈছে বাট এটা নতুন প্ৰবলেম ইয়াতে দেখিছে এইটো কোৱাৰ্টাৰ পেনেলত ডেন্ট আছিল তো গাইস এইটো ডেন্টিংৰ কাম হৈ গৈছে ৰানিং বোৰ্ডত যেটো তলত ৰানিং বোৰ্ড আছে ৰানিং বোৰ্ডটো হেভি ডেন্ট এটা আছিল হেটো আমি কৰিলো কাস্টমাৰক যেতে ডেলিভাৰী কাৰণে ফোন কৰিছিলো কাস্টমাৰে ক'লে যে মোক এইখিনি কাম আগতে কৰাই দিয়া তাৰ পাছতহে মই গাড়ীখন ল'ব যাম ভিডিওটোৰ আৰম্ভণিতে দেখুৱা গাড়ীখন হৈছে এইখনেই গাড়ী তো গাইস আমি বিচৰ নাছিলো যে এইখনত আৰু ভিডিও বনাও ফ্ৰন্ট বাম্পাৰটো মানে আগতে যেটো মানে ডিভাইডাৰত লাগিছে ড্ৰেইনত পেলাইছিলে আগত এনেকে ডাঙৰকে স্কেচ পৰিছিলে বাট এইখিনি আমাৰ এস্টিমেটত নাছিল কিন্তু কৰিব লগা হৈছে ইয়াতে গাইস আমাৰ পেইন্টিংৰ কাম কমপ্লিট হৈ গৈছে ফ্ৰন্ট বাম্পাৰ কোৱাৰ্টাৰ পেনেল আৰু ৰানিং বোৰ্ডটো আছিল তো গাইস কমপ্লিট হৈ গৈছে আমি পেইন্ট কৰিছো নিউ সুফ্ৰিয়েল হোৱাইট 2K পেইন্ট আছিল তো গাইস দেখিছে কালাৰৰ ফিনিশিংটো কেনেকুৱা হৈছে কমেন্টত এবাৰ জনাব নাপাহৰিব
ওকে গাইজ, গাড়ীখন ডেলিভাৰীৰ কাৰণে ৰেডি হৈ গৈছে। মাস্কিনখিনি উঠোৱাৰ পিছত আমি গাড়ীখন কৰিব গৈ আছোঁ ৱাশ্বিং। কাষ্টমাৰে যেনেকুৱা হিচাপত বিচাৰিছিলে গাইজ কামখিনি হোৱাটো চেম তেনেকুৱাকৈ আমি কৰি দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু গাইজ এইখিনি কাম হোৱাৰ পিছতে গাড়ীখনৰ আৰু একো পেণ্ডিং কাম নাই। কাষ্টমাৰ আহিছে ডেলিভাৰী কৰিবৰ কাৰণে, গাড়ীখন কমপ্লিট ৰেডি হৈ গৈছে। গাইজ এল্টো 800 আৰু এল্টো অল মডেল আছিলে, তো দুইখন গাড়ীৰে কাম আপোনালোকে কৰা দেখিছে। কাষ্টমাৰ আহিছে ডেলিভাৰী ল'বৰ কাৰণে, যি গতিকে ছাৰে নিজে আহিছে ডেলিভাৰী ল'বৰ কাৰণে, তো ছাৰে গোটেইখিনি বস্তু চাইছে নিজে। তো ছাৰে গোটেইখিনি বস্তু চোৱাৰ পিছত কামখিনিক লৈ পেলাই কি ক'ব বিচাৰিছে মই আপোনালোকক এবাৰ শুনাব বিচাৰিছোঁ। ছাৰে কি কয়? নাই, যিখিনি গাড়ীখন বেয়া হৈছিলে সম্ভৱ নাছিলে ভাল হৈ উঠা, কিন্তু বহুত কষ্ট কৰি আজি আমাক গাড়ীখন ডেলিভাৰী দিলে। আৰু গাড়ীখন খুব ভালেই হৈছে, ধুনীয়া হৈছে। বহুতখিনি গাড়ীখন আৰু বহুত ভাল বুলি ক'ব লাগিব। গাইজ ভিডিঅ'টো চাই যদি আপোনাৰ অলপ হ'লেও ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব। আৰু গাইজ চেনেল যদি নতুনকৈ আহিছে তেতিয়াহ'লে গাইজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন হিট কৰি ল'ব। আৰু মই এনেকুৱা অট'মেটিক ভিডিঅ' আপোনালোকৰ ওচৰলৈকে লৈ আহি থাকোঁ। তো গাইজ আজি ভিডিঅ'টো বাছ ইমানখিনিতে মই শেষ কৰিছোঁ। লগ পাম নেক্সট এটা ভাল ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে বাই।